ঐ খুন খুন খুন, লাইফত মানুহৰ এইম সদায় ষ্টেট হ'ব লাগে। চোৱা মনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুটি। হেল্ল' খেলা টাইমত ফোন মানে হা ফোন ৰাখ ৰ না ৰ মই মই বিজি আছো, অলপ পিছত ফোন কৰিছো তোমাক। দিয়া তহতৰো খেলা টাইমত আছে ফোন। হেল্ল' অ মই কেৰম খেলি আছো, অলপ বিজি আছো হা। অ'কে বাই। মা কসম কেরাম স্যার দেখলো আর তত রাতি। হ্যালো অ মই এটা কেরাম খেলি আছো, অকমান পিছত কথা পাতি আছো, বাই বেবি। হেল্ল' বেবি, হলেও আজি সি বহুত কামোৰ খালে ন? তাকেতো, বেয়া কামোৰ খাইছে। মোকো এটা টাইমত ফোন, তোকো এটা টাইমত ফোন, আৰু ইয়াকো এটা টাইমত ফোন। বাদ দিয়া হে, কালি মোক তাইক মাতিছে। কি কবে? মোকো মাতিছে লগ কৰিব। কি কবে? কি কবে? তিনিটাকে এটা টাইমত মাতিছে, তিনিটাকে এটা টাইমত ফোন করে লগ করব মাতে কি বে? আমি তিনটায় এটাকে ভাল নাপাও তো। তাকে তো, এটাকে ভাল নাপাও তো আমি তিনটায়। এ নহয় বল, বাদ দে। হয় নাই বল, যো নহয় তো কথা করি। বল বল আছা তুমি। হিয়াত মরম গোলাপ ফুলে বুকুত প্রেমর জোয়ার নামে হে আইনে কি রোমান্স। ইমান দেরি কিয় করিসা? নাই ও এনে আহত অল্প দেরি হয়ে গেল। হব যা, তোমাক বেয়া পাইছো। এই কিয় লগা করে পলাই ফেলে বড় ফুরি আহো। উই আমার ফেলে চাই আছে, বল ওসর যাও। বল বল যাও বল। তোমার নাম তো কি? মৌসুমি। নাম্বার তো পাম নাকি? What you know about rolling down in the deep? When your brain goes numb, you can call that mental freeze. When these people talk too much, put that shit in slow motion. Yeah, I feel like an astronaut in the ocean. Ay, what you know about rolling down in the deep? When you... Toi tu hom na ba murku noi, mut diri oi diri. Hey, ram diri phala. গিরে থাকতে যদি বিরল কেন পিসা যা। ওই ফেলে শুন, তো কত গেছিলি হ্যাঁ সর বাচ্চা? এপিনে খেলবা গেছিল আব্বা। যা এরপরা চালা কুত্তার বাচ্চা,
রি মায়ের পুতাক দুটাকে দিয়েছো। অ হ্যালো শুনা না, কোৱা। মোৰ না চেণ্ডেলৰ ফিটাযোৰ ছিঙিছে জানা, মোক এযোৰ নতুন চেণ্ডেল লাগিছিল। হেই তুমি টেনশ্যন কিয় কৰিছা, মই আছোঁ না, মই দিম তোমাক কিনি। থেংক ইউ। মই থাকোঁতে আৰু তুমি চিন্তা কৰিব লাগে নেকি, মই কিনি দিম দিয়া তোমাক। লাভ ইউ। দিয়া ৰাখোঁ দিয়া। মেচ লেটছ গো। হেল্ল' শুনা না, কোৱা। মই আজিৰ পৰা তোমাৰ লগত কথা পাতিব নোৱাৰিম জানা। কি? মোৰ নহয় ৰিচাৰ্জ শেষ হ'ব হৈছে জানা। অ' আজিৰ পৰা মই তোমাৰ লগত কথা পাতিব নোৱাৰোঁ আৰু। মই ভৰাই দি আছোঁ তোমাক, সোনকালে ভৰাই দিয়া না। এইমাত্ৰ ভৰাই দি আছোঁ মই জান, এইমাত্ৰ। তুমি টেনশ্যনে নল'বা, অলপো নল'বা টেনশ্যন। মই থাকোঁ যে তুমি টেনশ্যন ল'ব লাগে নেকি, মই আছোঁ তোমাৰ কাৰণে, সদায় আছোঁ তোমাৰ কাৰণে। এইমাত্ৰ ভৰাই দি আছোঁ মই বেবী, এইমাত্ৰ ভৰাই দি আছোঁ। লাভ ইউ। হ'ব দিয়া, বাই। হেল্ল' শুনা না। অ' কোৱা। মোৰ কাপোৰযোৰ ছিঙি গৈছে জানা, মোক এযোৰ নতুন কাপোৰ লাগিছিল। তুমি খুজিছা মই নিদিম নেকি? হ'ব, আজি গধূলি দি দিম দিয়া। থেংক ইউ, লাভ ইউ। হ'ব দিয়া, ৰাখোঁ। हमारी प्रेम कहानी रब ने बनाया मेहरुआ, ओ मेरी मेहरुआ, ओ मेरी मेहरुआ, ओ मेरी मेहरुआ। नीली नीली मरम बुकु খপন খপন দুচকু, কি কৰিছ? আপৰা গৈ আছো দাদা ৰ'ব। হেল্ল' জান, মোক কলেজৰ টুকুৰাটো কি কৰি আছা? এনেই আছোঁ মই। এনেই আছা? শুনা না, আজি মই একো খোৱাই নাই জানা। একো খোৱা নাই কিয়? মোৰ নহয় আজি তোমালৈ বহুত মনত পৰিছে জানা, সেইকাৰণে একো খাবই পৰা নাই। আইঅ' মোৰ দেহিটো, ইমান ভাল পোৱা মোক? বহুত ভাল পাওঁ তোমাক। হেই ইমান কালত বিজি থাকে মানে। শুনা না, মোৰ এটা ন ফোন আহিছে, তোমাক অকণমান পিছত কল কৰিছোঁ হা। দিয়া হ'ব। হেল্ল' হেল্ল' বেবী, কাৰ লগত বিজি থাকে ইমান? তোমাৰ কাৰণে মই এটা কাপোৰ চাইছোঁ। নাই অ', মোক এই দাদাই ফোন মাৰিছে। অঁ কি কাপোৰ চাইছে মোৰ কাৰণে? ৰবা ফটো মাৰি দেখাইছোঁ তোমাক, কোনটো ভাল লাগে ক'বা। দিয়া দিয়া, সোনকালে দিয়া ফটো মাৰি। অঁ এই পিংক কালাৰযোৰ ভাল লাগিছে। ঠিক আছে দিয়া, তোমাৰ কাৰণে পিংক কালাৰযোৰ লৈ আছোঁ। অঁ আৰে শুনা না, মোক নহয় গাঁৱৰ পৰা কোনোবাই ফোন মাৰি আছে, তুমি বেয়া নাপাবা হা, ৰাখি দিয়া এতিয়া। আৰু মানে বিজি, কাৰ লগত কথা হৈ থাকে ইমান? অকণমান পিছত আকৌ কল কৰিম তোমাক। কাৰ কল আহি থাকে ইমান? আৰে ইমান কাৰ লগত বিজি,
अरे इमान कार लगत बिजी तेतिया पर फोन मारिसु फोन उठवा नाय तुमी द पर्सन यू हैव कॉल्ड इज स्पीकिंग टू समवन एल्स आई डोंट नो व्हाट टू से मैन आरो बिजी इमान माने कार लगत बिजी थाके प्यार हुआ इकरार हुआ है प्यार से फिर क्यों डरता है दिल प्यार हुआ इकरार हुआ है किए तिरिसिर मोलने की तोतर इमान जे दुख करियासा ए नकबिर रिलेशनशिप पर प्रॉब्लम चली आसे अमर ताके तो मुरो प्रॉब्लम चली आसे मुरो बे हां हैं तीनू तरह एक अलग प्रॉब्लम थे तो हाई एसो ইফালে ফোন কৰি থাকোঁ এনি টাইম বিজি পাই থাকোঁ মাথা চাথা একেবাৰে গৰম হৈ গৈছে মোৰ তাকেইতো মোৰো একে প্ৰব্লেম মোৰো বে কি হ'ব বে তহঁতৰ তহঁতে ইমান দুখ কৰি লাভ নাই তোৰটো বেলেগ ভাল পায় তোৰটো বেলেগ ভাল পায় তোৰটো বেলেগ ভাল পায় বাদ দে এতিয়া ব'ল আৰু বাদ দে দুখ কৰি লাভ নাই ব'ল মাৰি আহোঁ ব'ল ব'ল আহিব কি কবি ভাই দুখর জীবন গঙ্গা যমুনা সুন মা কসম সরস্বতী গঙ্গার লগত কোন এইটু সরস্বতীর লগত কোন এইটু কি করে আছে যমুনার লগত কোন এইটু Jumping on my dick, I know she like it cause you love Sala gaddar Haram zada Sala kutta sala Are you tote? Sala kutta bachcha, to amur gongalol ki bal kori eta Yak sor khabi, mur jomuna hoy Ek sin Zor ar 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 Etu khot gonga jomuna dekha bali মোর সরস্বতী হয় তো না জানো তোতে হ্যাঁ তোতে চুপ থাকবি না না তোর গঙ্গা হয় না তোর যমুনা হয় না তোর সরস্বতী এই তোমার মালতী হয় মালতী কি মালতী তোতে চুপে থাক হারাম দাদা সারা হারাম দাদি মোরক স্যান্ডেল সিঙ্গলে স্যান্ডেল কিন দিও আজি তো আমুক ধোকা দি রিচার্জ খতম হলে মই তোক 250 টাকা দি রিচার্জ ভরাই দিও আর আজি তই তিনটা তিনটা ভাল পাইছল লগর একা লাগে হ্যাঁ আর মই কাপড় খুজিলে কাপড় কিনি দিও আর তো আমার লগত গাদ্ধারি করলি কি করলি তো এনেবা একা লাগে তিনটা লড়াক ভাল পাও আর লগতে মুক ভাল পাইছ তোর লগত আমার কে না করছা কে করছ এনুকাত আমার লগত আরে মই কি জানো এই যে তত তিনটা একলে ভাল পায় এই হারাম যদি কে করছ এনুকাত আমার লগত তিনটা তিনটা একলে ভাল পায় তিনটা ভাল পায় মই কারো হৃদয় ভাঙিব খোজা নাই নহয় সেই কারণে তিনি জনক একলগে ভাল পায় আছি তো সারিও জনক ভাল পায় কেইটা হৃদয় জুড়া লগবি হ্যাঁ দাদা ইতনে কি কইবা জি সালা হারাম যারা তুই মোট ঠিক লাইন মারা মারা লগতে মোট ভন্টিকে লাইন মারিছা সালা কুত্তার বাচ্চা মকল নয় না এই কীটাও আছে ইয়ার তিনটা কত গল তুক মই আজি আর তুই খট গলি না আয় আমাক ধোকা দি বহুত ভুল কাম করেছে কিন্তু আমি আমার বন্ধুত্ব রাখাঙ্গু দিয়ে
ला बंधु खा बोका आमक दिबो बारे ताई किंतु आमी बंधुत्व ना बाको अच्छा सला दिया तूने मेरे प्यार का अच्छा सला दिया तूने मेरे प्यार का यार नहीं लूट लिया घर यार का हे पला एल्कोहल इज इंजुरियस टू हेल्थ किंतु आमी पेप्सी खाया अच्छा सला दिया तूने मेरे प्यार का अच्छा सला दिया तूने मेरे प्यार का यार नहीं लूट लिया घर यार का अच्छा सला दिया तूने मेरे प्यार का अच्छा सला दिया तूने मेरे प्यार का यार नहीं लूट लिया घर